নেশ্যনেল হাইৱে বুলি কয়, কিন্তু নেশ্যনেল হাইৱে নামত এটা গুৱাহাটী বুলি কয়। এইটো ইমানে বেয়া, হা, ইয়াত দুইখন তিনিখন স্কুটি পৰি মানুহে দুখ পাইছে, ইয়াত বহুত বেয়া অৱস্থা। তাৰপিছত ইয়াত ফুটপাথত মানে হেৰি ডেইলি বজাৰত চব্জি বিক্ৰী কৰে, এইখিনি পানী মাৰি বোকাই লেতেৰা কৰি থৈ যায়। ইমানে বেয়া অৱস্থা, ইমান ডাঙৰ ডাঙৰ খাল আপুনি দেখুৱাই দিয়ক, হা, এইটো চাওক কেনেকুৱা। এইটো NH-37 বুলি ক'বলৈ লাজ লাগে আমাৰ, গম পালে, কাষত ৰেলপথ। ইয়াত কালি পৰহি আমাৰ চকুৰ আগতে স্কুটি পৰি মানুহে দুখ পাইছে, ভাগ্য ভাল তেওঁ মৃত্যু হোৱা নাই, গম পাইছে। তো ইমানে বেয়া অৱস্থা, আৰু মোৰ সেইখন দোকান মোৰ ইয়াত মোৰ পানী দোকানৰ ভিতৰলৈ সোমাই যায়, দোকানলৈ পানী সোমাই যায়, ইমানে বেয়া অৱস্থা। একদম দুৰ্গম ৰাস্তা বুলি কয় এইটো, NH-37 বুলি নকয়, এইটো দুৰ্গম ৰাস্তা বুলি কয়। চৰকাৰলৈ চৰকাৰ অতি অনতিপলমে এইখিনি মেৰামতি কৰি ভালকৈ যাতে আমি সুখে শান্তিৰে থাকিব পাৰোঁ, এইটোৱেই যি ব্যৱস্থা কৰিব পাৰে সেইটো কৰি দিয়ক তেওঁলোকে। আৰু বনাইছে আগত, সপ্তাহ দিনৰ আগত বনাইছে, চাৰিদিনৰ পিছত ভাঙি গৈছে, ভালকৈ নবনায়, বনাই যায় এসপ্তাহ পিছত আকৌ একেই খাল হৈ থাকে, বনাই থৈ যায়, দেখিছোঁ আমাৰ চকু আগতে বনাই থৈ যায়, কিন্তু বৰষুণ যদি এসপ্তাহ হৈ গ'ল, বৰষুণ এসপ্তাহ পিছত আকৌ একেই খাল, তাতকৈ ডাঙৰ হ'লেও কম নহয়।